বিজেপি এটা সাম্প্রদায়িক দল, উন্নয়নৰ প্ৰতিশ্ৰুতি পালন কৰিব নোৱাৰি এতিয়া দলটোৱে জাতি ধৰ্মৰ নামত ৰাইজক ভাগ ভাগ কৰিব বিচাৰিছে। অসংবিধানিক কামৰ জৰিয়তে পুনৰ শাসনৰ গাদী দখল কৰিব বিচাৰিলেও ৰাইজে এবাৰ তেওঁলোকক প্ৰত্যাখ্যান কৰিব। এই ভাষ্য অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী তথা বকু সমষ্টিৰ বিধায়িকা নন্দিতা দাসৰ। আজি তেওঁলোকে বহুত কথা কয়, কিন্তু আমি মহিলাৰ কথা কিন্তু আমি কংগ্ৰেছ দলে চিন্তা কৰোঁ। তেতিয়া তাইৰ কি অৱস্থা হ'ব? আৰু কাৰণ সেই কংগ্ৰেছ চৰকাৰৰ দিনত মনমোহন সিং যেতিয়া প্ৰধানমন্ত্ৰী আছিলে তেতিয়া খাদ্য সুৰক্ষা, মানুহে জানে যে আত্মসহায়ক গোট আমাৰ আৰ কে ৰশিদালম নামৰে কৈছে। গোৱালপাৰা জিলা কংগ্ৰেছ দলৰ কাৰ্যালয়ত আজি অনুষ্ঠিত মহিলা কংগ্ৰেছৰ 37 সংখ্যক প্ৰতিষ্ঠা দিৱসত বিধায়িকাগৰাকীয়ে মুখ্য অতিথি হিচাপে উপস্থিত থাকি আৰু কয় যে বিগত কংগ্ৰেছ চৰকাৰৰ দিনত 133টা জনকল্যাণমূলক আঁচনি আছিল, যদিও বৰ্তমানৰ বিজেপি চৰকাৰে সেইবোৰ আঁতৰাই নতুন আঁচনি আনিলে যদিও সেইবোৰ আজিলৈকে বাস্তৱত ৰূপায়িত নহ'ল। উদাহৰণ হিচাপে তেওঁ সোণ স্কুটি আদিৰ কথা উল্লেখ কৰে। আমি বহুতবিলাক আঁচনি লৈছিলোঁ, কিন্তু বিজেপি চৰকাৰখন অহাৰ লগে লগে তেওঁলোকে আমাৰ যিবিলাক আঁচনি সেইবিলাক তেওঁলোকে বন্ধ কৰি দিলে। আমি মহিলা সবলীকৰণৰ কাৰণে যিবিলাক আঁচনি লৈছোঁ তেওঁলোকে বন্ধ কৰি দিয়ে। তেওঁলোকে কিছুমান প্ৰতিশ্ৰুতি দিলে, যেনে তেওঁলোকে ক'লে স্কুটি দিম, এক তোলা সোণ দিম, এইবিলাক তেওঁলোকে চাকৰি দিম, এইবিলাক কথা তেওঁলোকে ক'লে, আৰু আমাৰ আঁচনিবিলাক নাইকিয়া হ'ল। তো আমি বেয়া আমি ভাবিছিলোঁ হয় বিজেপি চৰকাৰখনে মহিলাৰ কাৰণে যিবিলাক আঁচনি দি কৈছিল এইবিলাক তেওঁলোকে দিব, কিন্তু যোৱা 4.5 বছৰ আমি দেখিলোঁ যে যিবিলাক আঁচনিৰ কথা তেওঁলোকে কৈ যোৱা বিধানসভাত তেওঁলোকে চৰকাৰ গঠন কৰিলে সেই আঁচনিবিলাক তেওঁলোকে তিলমাত্ৰ ৰূপায়ণ নকৰিলে আৰু প্ৰবঞ্চনাৰে তেওঁলোকে আমাক মহিলাখিনিক ঠগিলে। সেইকাৰণে আমি কৈছোঁ যে আমাৰ চৰকাৰ আহিলে আমি মহিলা সবলীকৰণৰ কাৰণে আমি বহুতবোৰ আঁচনি আমি ৰূপায়ণ কৰিম। ইতিমধ্যে আমাৰ সভাপতি ৰিপুণ ডাঙৰীয়াই অলৰেডি ঘোষণা কৰিছে যে মাইক্ৰ' ফাইনেন্সিং যিবিলাক লোন লৈ মহিলাসকলে তেওঁলোকে কাম কৰি আছে, বন্ধন বেংকৰ লোন লৈ যিবিলাক তেওঁলোকে কাম কৰি আছে সেইবিলাকৰ যিবিলাক লোন তেওঁলোকে লৈছে আমি এইবিলাক ৱেভ কৰি দিম আৰু সেইবিলাক আমি নাইকিয়া কৰি দি আমি মহিলাসকলক আমি স্বাধীনতা দিম। যি আঁচনি আহে তাৰে যাতে কোনো লোন তেওঁলোকে দিব লগা নহয়, ইণ্টাৰেষ্ট দিব লগা নহয়, তেওঁলোকে সম্পূৰ্ণ টকা যাতে তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে সেনে ধৰণৰ আমি আঁচনিবিলাক অহা দিনবিলাকত আমাৰ চৰকাৰলৈ আমি গ্ৰহণ কৰিম। ইফালে মহিলা সবলীকৰণৰ কথা তেওঁ উল্লেখ কৰি কয় যে বিজেপিত কংগ্ৰেছ দলে মহিলাসকলক অধিক গুৰুত্ব দি আহিছে আৰু কংগ্ৰেছ চৰকাৰৰ দিনত 100 সংখ্যক আঁচনি মহিলাসকলৰ বাবে আছিল। দলে মহিলাসকলক গুৰুত্ব দিয়াৰ বাবে অহা বিধানসভা নিৰ্বাচনত 20-25টা সমষ্টিত মহিলা প্ৰাৰ্থীক প্ৰাৰ্থিত্ব দিয়াৰ দাবী উত্থাপন কৰিব বুলিও তেওঁ উল্লেখ কৰে। সভাত পূব গোৱালপাৰা সমষ্টিৰ বিধায়ক এ কে ৰশিদ আলমো উপস্থিত থাকি বিজেপি চৰকাৰক তীব্ৰ সমালোচনা কৰে। ৰাইজে বিচাৰিছে, কংগ্ৰেছৰ ৱাৰ্কাৰো বিচাৰিছে, ইউ ডি এফৰ ৱাৰ্কাৰো বিচাৰিছে যে বিজেপি খেদোৱাৰ স্বাৰ্থ ইউ ডি এফ কংগ্ৰেছ আৰু বিভিন্ন দল বিজেপি বিৰোধী যিবিলাক দল আছে একত্ৰিত হৈ নিৰ্বাচনত নামিব লাগে। তেতিয়াহ'লে যোৱা নিৰ্বাচনৰ আগত 16 চনৰ নিৰ্বাচনৰ আগত বিজেপি কেইটা আছিল? 5টা আছিল। বিজেপি 5টা ছিট আছিল। কংগ্ৰেছৰ পৰা আমাৰ পাৰ্ট হৈ ভাগ হৈ টোটেল মেচিনাৰীটো হঠাৎ ইলেকশ্যনৰ আগে আগে বিজেপিত গৈছিল, যাৰ কাৰণে ইমান উত্থান হৈছিল। কিন্তু এইবাৰ দেখিব তাৰ ৰিজাল্ট। আৰু মিত্ৰতাটো আজিৰ নহয়, পৰ্যায়ক্ৰম আমাৰ হৈ আছে। আজি চাওক ৰাজ্যসভাৰ নিৰ্বাচন সময়ত আমি মিত্ৰতা কৰিছোঁ, আমি ছাকচেছ হৈছোঁ। বিটিডিৰ মিত্ৰতা হৈ গৈছে, আমি ছাকচেছ হৈছোঁ। আৰু ঠিক তেনেকুৱা মিত্ৰতাৰ মোটামুটি আলোচনা চূড়ান্ত হৈ গৈছে। কিন্তু বিজেপিয়ে অলপ লাগি আছে যে কেনেকৈ আউল লগাব পাৰি। যোৱাকালি সাধাৰণ পাব্লিকৰ এইটো ভয় যে ঠিক আগমুহূৰ্তত ইউ ডি এফ দলৰ যিজন প্ৰধান মৌলানা বদ্ৰুদ্দিন আজমল চাহাব, একচুৱেলি তেওঁ বুলি নহয় তেওঁৰ কোম্পানী আছে। তেওঁ কয় যে সাম্প্ৰদায়িক বিজেপি নেতৃত্বাধীন চৰকাৰৰ কুনীতি কংগ্ৰেছ দলৰ মহিলাসকলে ৰাইজৰ ঘৰে ঘৰে প্ৰচাৰ কৰিব লাগিব। মহিলাসকলে কৰিব নোৱাৰা কাম একো নাই বুলি কয় তেওঁ নিজে বিধায়ক হোৱাৰ কৃতিত্ব মহিলাসকলক দিয়ে। আনহাতে কংগ্ৰেছ আৰু এ আই ডি এফৰ দলৰ মিত্ৰতা সম্পৰ্কেও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। তেওঁ কয় যে এতিয়ালৈকে মিত্ৰতা সম্পৰ্কে আলোচনা চলি আছে যদিও শেষতকৈ বিজেপি দলে এই কাৰ্যত আউল লগাব পাৰে। কাৰণ হিচাপে তেওঁ কয় যিহেতু মৌলানা বদৰুদ্দিন আজমল এগৰাকী বিশিষ্ট ব্যৱসায়ী, সেয়ে ব্যৱসায় দিশত চাপৰ সৃষ্টি কৰি মিত্ৰতাত আউল লগালেও ৰাইজে সকলো কথা বুজি পাব আৰু বিজেপিক প্ৰত্যাখ্যান কৰিব।
ব্যুরো রিপোর্ট, নিউজ নেস্ট। The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankardev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest. We are unstoppable.